आज हम कहाँ जा रहे हैं? बांग्लादेश। ठीक है, आज हम कहीं पे जाएगा। Okay guys, let's begin our journey. এনেতো মই জানো বাৰু সকলো মানুহে গৈ মেলি শেষেই কৰিলে য'ত মই গৈ আছোঁ মানে কাকচাঙলৈ নুমলীগড়ৰ পৰা প্ৰায় 28 কিলোমিটাৰমান দূৰত। I am vlogging my husband scooty driving. Hello दोस्तों. This is my first trip য'ত মই 6-7 জন মানুহৰ লগত একেলগে গৈছোঁ তাকো বাইকত আৰু আমি পিছে স্কুটিত গৈছিলোঁ। আৰু যিহেতু আজিকালি দিনত আমাক এই ডে টু ডে বিজি লাইফৰ পৰা অলপ হ'লেও মানে এটা লিটল ব্ৰেক একদম মেণ্ডেটৰী হৈ গৈছে কাৰণ ইমানেই আমি আজিকালি বিজি হৈ গৈছোঁ ন নিজৰ কাৰণে সময় নাইকিয়া হ'ল। চ' ইয়াৰ পৰা মই এনজয় কৰিছোঁ মোৰ ৰাইডটো। আগতে ভাবিছিলোঁ যে কেতিয়া যে মোৰ জব এটা হ'ব, জব এটা হ'লে মই ফুৰিবলৈ যাম, কিন্তু যাহাই মই জব এটা পাই গ'লোঁ তাৰ পিছৰ পৰা যে একেবাৰে মূৰটো উলিয়াবলৈকে সময় নাইকিয়া হ'ল। কাৰ এনেকুৱা হৈছে মোক কমেণ্ট ছেকশ্যনত জনাবচোন। প্ৰায় মানুহৰে আজিকালি এনেকুৱা হয় আচলতে, ক'তো যাবলৈ সময় নাইকিয়া হয়। কিন্তু সময় জানো নিজে ওলাব? আমিতো নিজে উলিয়াব লাগিব ন, সময়টো নিজে নিজে আমাৰ কাৰণেতো ওলাই নাযায়। চ' অলপ সময় নিজৰ কাৰণে নিজক দিবলৈ কাৰণে চেষ্টা কৰিব লাগে সকলোৱে, যাতে সকলো হেপী থাকে। আগতে মোৰ এটা মাইণ্ডছেট আছিলে যে ছোৱালীকালততো ফুৰিবলৈ নাপালোৱেই আৰু সময়ো বিশেষ নাপালোঁ বাৰু, বিয়াৰ পাছতে ফুৰিবলৈ যাম। পিছে বিয়াৰ পাছত মই ফুৰিবলৈ গৈছোঁ মোৰ মানুহজনৰ লগত। মোৰ সপোন দিঠক কৰিছে মোৰ মানুহজনে। চ' মই মোৰ লাইফৰ ট্ৰেভেলিং জাৰ্ণিটো এটা সৰু জেগাৰ পৰা ষ্টাৰ্টিং কৰিছোঁ, নুমলীগড় টু বোকাখাট মানে কাকচাং waterfall. 30 rupees के एंट्री फीस। ओके, बोला जाओ। কাকচাঙলৈ যাবলৈ এটা গেট পাছ কাটিব লাগে। যিহেতু আমাৰ 2 হুইলাৰ লৈ গৈছিলোঁ তেতিয়া আমাৰ 30 rupeesকৈ পৰিছে আৰু কেইদিনমানৰ পাছৰ পৰা ইয়াত আহিবলৈ খুবেই ভাল হ'ব কাৰণ আৰু অলপমান ৰিন'ভেট কৰিছে, নতুন নতুন ৰিজৰ্ট খুলিছে ইয়াত, আপোনালোকে কেম্পিনিং কৰিবহি পাৰিব। আগতে মানুহবিলাকে পকা ঘৰ কেনেকৈ সাজোঁ, কেনেকৈ এটা ডাঙৰ ঘৰত থাকোঁ, অট্টালিকা এটা বনাওঁ তেনেকৈ ভাবি থাকে। আজিকালি সেই অট্টালিকাটোৰ পৰা এটুকুৰ পিচফুল জেগালৈ কেনেকৈ আহোঁ, কেনেকৈ আমি অলপমান ভালকৈ টাইম স্পেণ্ড কৰোঁ নেচাৰৰ লগত, সেইটো আজিকালি বিচাৰে। কিছুমানে সাগৰ চাই ভাল পায় আৰু কিছুমানে পাহাৰ বগাই ভাল পায়। পিছে আপোনালোকে কোনটো ভাল পায় মোক কমেণ্ট ছেকশ্যনত জনাবচোন। মই পিছে পাহাৰ ভাল পাওঁ। মোৰ ভিডিঅ'টো চাইছে গম পাইছে মই নদীনো কেইখন দেখাইছোঁ আপোনালোকক, প্ৰায় পাহাৰ চাহাৰ এনেকুৱাই ভিডিঅ' আপোনালোকে দেখি থাকে নহয়নে? এই জেগাটুকুৰা দেখিছেনে? যেতিয়া মই পালোহি ন, অ' মাই গড, ইমানেই আনাৰসৰ খেতি কৰিছে আৰু যাতে মই আনাৰসটো খাই বিৰাটেই ভাল পাওঁ। মোৰ এই জেগাটুকুৰা দেখি ন মনোমুগ্ধ হৈ গৈছে। মই কি ক'ম আপোনালোকক, ইয়াতে যে মই থাকি দিম ঘৰ চৰ বনাই, কিন্তু এইটোতো পচিবল নহয় ন। এটা কথা মই ভিডিঅ'টোৰ জৰিয়তে ক'ব বিচাৰোঁ যে নেচাৰ ইজ ছামথিং এলছ। আপোনালোকে ভাবাত কিয় বিয়ণ্ড মানে। কাকচাং গ'লে ল'ৰাটোৰ দোকানৰ পৰা আপোনালোকে চিপছ কিনিব, বৰ মৰম লগা ল'ৰাটো। আকৌ আমি ক'লৈ গ'লোঁ জানেনে? এয়া হৈছে গাহৰি ষ্টিক, যিটো আপোনালোকে হালধি পাততো বনোৱা হৈছে, ষ্টিকতো দিয়া হৈছে। কি লাগে আপোনাক? যোনে যোনে গাহৰি ভাল পায় তেখেতলোকৰ কাৰণেতো এইটো বহুত ধুনীয়া এটা ভিডিঅ', আপোনালোকেতো চাব লাগে, গোটেই ভিডিঅ'টো চাব। এয়া হৈছে হালধি পাতত দিয়া একদম চিম্পল ডিছ হয়, য'ত আপোনালোকক ইয়াত দিছে ব্লেক চেচিমি আৰু অনিয়ন, চিলি, একদম ৰোৱাই নাই গম পাইছেনে আমাৰ পাৰ্টিটো। যেনে তেনে এক পিচ আপোনালোকক দেখাবলৈ সক্ষম হৈছোঁ, এয়া চাওক। এইখিনি শেষ হ'বলৈ আপোনাক 1 মিনিট নালাগিলে। তাৰপিছত আকৌ গাহৰি ষ্টিকত দিয়াও খাবলৈ ল'লে। ঘৰতো বনাই খাব পাৰোঁ, কিন্তু ঘৰত খোৱা আৰু বাহিৰত গৈ মেলি খোৱা এটা বেলেগ অনুভূতি। সেইটো কাৰণে আপোনালোকক প্ৰত্যেকটো মমেণ্ট দেখাবলৈ মই ট্ৰাই কৰিছোঁ, লগতে লাইফৰ গোটেই লাইফ টাইমৰ কাৰণে মই কেপচাৰ কৰি ৰাখিবলৈ কাৰণেও ট্ৰাই কৰিছোঁ। মইতো য'ত যাম সেইটোতো খোৱা মেণ্ডেটৰী, আৰু মোৰ ভিডিঅ'ত আপোনালোকে খোৱা বস্তু দেখিবই দেখিব, সেইটো কাৰণে চাগে মোক চবেই ভাল পায়। হালধি পাতত দিয়াটোতকৈ এইটো অলপ বেছি টেষ্টি আছিল কাৰণ ইয়াত টেঙাৰো অলপমান ফ্লেভাৰ আহিছিলে। কাৰ ফেভৰেট ক'বচোন? এয়া দাদা দোকান আছে পুৰা ষ্টিকৰ, গাহৰি ষ্টিকৰ। চ' আপোনালোকে আহিলে ইয়াত খাই যাব পাৰিব ধুনীয়াকৈ। গাহৰি ষ্টিককেইটা মাত্ৰ 100 টকা, আপোনালোকে আহিলে খাব। আৰু মোৰ ভিডিঅ'টো এইটো হৈছে পাৰ্ট 1, টু বি কণ্টিনিউ কৰিম। এতিয়ালৈ ইমানেই। ষ্টে টিউন, টিল দেন বাই।